দাদা কেতিয়া আহিলি তই বুঢ়া আহি পালো ৰ এই যে আমাৰ সোনকালতে আহি পালো ৰ দাদা ৰচোন ৰয় মোৰ এটা কথা আছিলে কেলে কিনা মই ৰখি যোৱাতে কবি কি কথা দাদা পূজা আহিলো গ'ল মোক কি পূজা চাবা না আজি তোৰ কামত পইচাই নাই পইচা নিদিলে কিনকে চাবা যাব এই পূজা মিছা কথা কবা নাংগে দেই তোৰ তাত পইচা নহয় বুলি কিয় মিছা কথা ক আকৌ নহয় জল তই বিশ্বাস কিয় নকৰা মোৰ তাতে এক নয়া এটাও নাই নহ'লে তোক নিমিলো নেকি পূজা চাবা মই মোৰোতো ইচ্ছা আছে তোক নিবা যোৱাবাৰো ইনকে গাল পূজা নাচক নাচাই এইবাৰ যাংচল আকৌ নহয় তোক কালি কম্বাইৰ পৰা হ'লেও ধাত দুপাৰ কৰি হ'লেও আনিও দিম দেই এইবাৰ তোক নিমিছ নেখাদাং দেই দাদা তই এতিয়াও মিছা কথা কৈছা নাযাওঁ যা মই পূজা চাবা সৰু চলি চালা বেয়াও লাগে যোৱাবাৰো এনেকৈ মিছা কথা কওঁতে গৈছে চালা এইবাৰ নিবাই লাগিব পূজা চাবা ইয়াক মৃদুলহঁতৰ লগতে পূজা চাবা যোৱা দাং ইয়াক এইবাৰো মন নাই নহয় ইয়াক কথাখিনি কৈয়ে দাং ৰ মৃদুলহঁতৰ লগত যোৱা কথাখিনি যা কৈয়ে ৰ তই দুখ নকৰিবি এটা কথা আহিছে তই মৃদুলহঁতৰ লগতে পূজা চাবা যা মই সিহঁতক কথাটো কম দেই না মোকতো যোৱা নহ'ব কেইদিন কামেই আছে দাদা ভালে হ'ব দে মই লগৰ ছোৱালীকেইটাৰ লগত যে এইবাৰ যাবা পাম পূজা চাবা তোক মই গধূলি 20 টকা এটা দিম তই সিহঁতৰ পূজাখিনি চাই আহিবি দেই আৰু দুখ কৰি এনেকৈ নাথাকিবি মোৰো বেয়া লাগে তো তই দুখ কৰিলি মই মিতুলক কওঁ দে মই যে তাৰ লগত পূজা চাবা যাম যা পূজা যা তাক সুধিয়াকে যা মিতুল দা গাড়ীখন লোন বঢ়িয়াকে মুচিছা এই গাড়ীখন এইমাত্ৰ মুচিছোৱে তই আৰু লেতেৰা কৰিলি ক'ৰ পৰাই কি হাতেদি আছিলি বাট এই পিনত দেখি না তই তোক গাড়ী কাষত ৰাখিবা নৰা তই গাড়ীখন গোটাই লেতেৰাহে কৰিবি দে কো এতে কো দূৰত কো কি কথা কো নহয় মিতুল দা পূজা বুলি তোৰ তাকে একবাৰ আহিলো দে নাই তইতো আমাৰ তাকে এনাই অহা চলি নহয় দেচোন কিয় আহিছা কো মই গম পাইছো দে তই কিবা এটা ইৰাদাত আহিছা আকে পূজা আহিল না সেই গোটেই মই গমে পাইছিলো তই যে সেইকাৰণে আহিছা মই তোৰ লগত কি পূজা চাবা যাব পাৰিম নেকি বেলেগ লগ নাই মই বেলেগ লগে নধৰতকে ধৰিছো যি তই একলান মাথা মাৰি লাভ নাই মই মোৰ বহুত কাম আছে তই যাব পাৰা এতিয়া মই গাড়ীখন মুচো আজি গধূলা মই পূজা চাব লৈ যাব আৰু তই আমাৰ লগত নিমলা এলাখান আমি বিৰাজ মই এটা সুন্দৰ কৰি আমি কাৰ এখন লৈ যাম যা ঘৰত যা মিতুল দে ৰচোন ৰ হাতে আৰু কি কো নহয় আকৌ নহয় দে যাং দে খোৱা পইচা দিবা নাংগে দে তই খোৱাটোতো বাদে দি তই গাড়ীত উঠাৰে তোৰ অকাত নাই বুজলি তই 20-30 টকা লৈ যাবি আমাৰ লগত তই পাত্তা পাবি নেকি আমাৰ লগত 5-6 হাজাৰ টকা ৰাখিব পূজা চাবা গেলি আৰু এলাখান তই আমাৰ লগত মিলে লাভ নাই তই চিৰা কাপোৰ পিন্ধি যাবি পইচাৰ লগত নিমলা মিতুল দা আকৌ নহয় দে তই মোৰ কামবিলাক নষ্ট কৰি আছা ওলা যা সময়বিলাক যি নষ্ট কৰিব আহে একেটাই ঘৰত দেখি সময় নাই গাড়ীখন অলপমান ধুবা লাগিছিল ধুবা সময় নাপালো মুচবা লগা হৈছে কি হ'ব তই আহিলি ইমান সোনকালে আহিবি তহঁতৰ বাই কি হ'ল যাবি না এতিয়া পূজাত নাই দে দাদা এইবাৰ মই পূজা চাবা যাবা নাপামেই কিয় পূজা চাবা যাবা নাপা তই মৃদুলে বোলে মোক নেনে বিৰাজ হাতকে নিব বোলে সেনথে বোলে বিৰাজৰ বোলে বহুত পইচা আছে মোৰ বোলে কম পইচা আছে সেই গতিকে তোকো 20 টকা এটা দেং গুছিলো পূজা চাবা যাবৰ কাৰণে তই তান্দেতো তোক খুৱাবা নাংগে তই নিজৰ পইচা দিয়ে নিজে খাবি তানে নেট কি ক্ষতি হয় এইবাৰ মই পূজা চাবা নাযাওঁ দে একেলগে অহা বছৰে যাম দে মই তাহাঁতৰ লগত কথাটো পাতিও দে তই খালত বনাটো বুচোন মই তাহাঁতৰ পৰা একবাৰ মিদুলক লগ ধৰি কবা যাবা নাংগে দে একেলগে অহা বছৰে যাম দে নাংগে ৰ মই ক'লি যাতে তাহাঁতে তোক নিয়ে মই একবাৰ সুধি হ'বচোন
যা দাদা ভাত দিওঁ কলিং বাজাব নালাগে উমিয়া উমিয়া মিনময় কচোন আমাৰ বাবু হৈছিল নেকি পূজাৰ কথা ক'বা ইয়া আহিছিল তো ৰ কিয় বা সুধবি তই তুমি বোলে তাক পূজা চাবা নাহে মই তাক কৈ পঠাইছিলো তুমটোৰ লগত পূজা চাবা যাবা যোৱাবাৰে যোৱা নহ'লে তাত সেইকাৰণে তুমটোৰ লগতে প্ৰথম কিছিলো মিনময় তই কি কথা কয় সি আমাৰ লগত কিনকে মিলে তই কচোন কোনটো এটা মোক পইণ্ট কৈ আমাৰ লগত মিলা তাক কিয় পূজা চাবা নিমি আমি হা তুমি কিয় নিবা নোৱাৰে তুমিতো আকৌ কৰিবা নেকি তুমি জাষ্ট নিবা আহে লাগে তাৰ ধোন খৰচ দিছোৱে মই পইচা তুমিতো খুৱাবা নালাগে এই আমাৰ যাব নোৱাৰে দে পাৰে গেলি সন্মানহে যাব আমাৰ মিনময় তই তাক নিবা নোৱাৰো দে ভাই তই বেয়া নাপাই লাভ নাই সি আমাৰ লগত পইচা দিও নিমিলে আৰু কাপোৰ চাপোৰ কিনকে পিন্ধি যাবা আমি এতিয়া কাৰত যোৱা কথা আমাৰ লগত অলপ ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰি গেলি আমাৰো ভাল লাগে দেচোন কিন্তু মই নিবা নোৱাৰিম দে বেয়া নাপাবি দে নানাংগে দে মই তাক কিবা কৰি হ'লেও নিবা লাগিব যা যাম দে লগৰ সমনীয়া চলি পূজা চাবা নিবা লাগে পইচাৰ গৰম দেখোন পইচা আছে কাৰণে গৰম দেখুৱাইছি নহ'লেবা কি কৰিলে কয় নাই বাবুক ময়ে পূজা চাবা লৈ যাম নহ'লেবা সি ইবাৰো দুখ পাব জবাততো নে ন ইবাৰে লৈ যাম পূজা চাবা নাইলা কালি খোজকাঢ়িয়ে যাম এইবাৰ তাক মই লৈ যামেই পূজা চাবা গাড়ী লাগব দেই